nó khai lên cái này ra ra. বাৰিষা দিনটো কষ্ট কৰি আপোনাৰ খুনগুটি এতিয়া কষ্ট হৈছে, আৰু আপোনাৰ এতিয়া যোৱা নিশা যিটো হাতী আহিছে আমাৰ গোটেইখিনি হাতীয়ে কিমান হাতী নিশ্চয় প্ৰায় 150 হ'ব, তাৰ আমাৰ টোপনি ক্ষতি, আজিতো আমাৰ 7 বজাতে টোপনি ক্ষতি হ'ব নিশ্চয়। আমাৰ বছৰেকৰ আধাটো ছমাহমানৰ মানুহৰ প্ৰতিঘৰে এদায় কৰিছে আৰু, এই বৰা ধানটো বেছি খেদে এইখিনি বৰা ধান কালি দাই থৈছিলোঁ, মুঠি এটাও নিবলৈ নাপালোঁ, তাৰপৰা আকৌ মেহনিবোৰ হেৰি কৰিছে, আলু ভাঙিছে, এইবোৰ প্ৰায় অনিষ্টকে 2002 চনৰ পৰা আমাৰ ইয়ালৈ আহি আছে, আৰু মানে কোনো ৰাইজৰহে সঁহাৰি আৰু, ৰাইজে ল'ৰাবোৰ আহিব আহি সেই ভোটা চোতা লৈ জুই চুই জ্বলাই খেদে আৰু।